हेलो बंधु बान्धवीসকল 4 বছৰৰ পাছত পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই লৈ আহিছো পাভ মাছ আৰু থেকেৰা টেঙাৰ এটা টেঙা ৰেচিপি। তো তাৰ কাৰণে মই লৈছো এতে 4 পিস থেকেৰা টেঙা ভিজাই লৈছো, 3টা বইল আলু, 2টা শুকান জলকীয়া, অকণমান জিৰা, অকণমান পাঁচফোৰণ আৰু ইয়া পাভ মাছ আৰু থেকেৰা টেঙাৰ ৰেচিপিটো বৰ সোৱাদযুক্ত হয়। তো আহকচোন আমি ৰেচিপিটো স্টাৰ্ট কৰোঁ। प्राय 15 मिनिट मैं उतलिবলৈ दियाৰ পিছত আমাৰ টেঙা জোলখিনি ৰেডি হৈ গৈছে। ধুনীয়া স্মেল আহিছে, আপোনাৰ ধুনীয়া এটা কালাৰ, খুব সোৱাদযুক্ত হয়। যিহেতু এইখিনি ৰেডি হৈ গৈছে, আপোনালোকৰ পৰা কাঢ়ি ফাইনেল লুকটো দেখাই আছোঁ। ফাইনেলি আমাৰ মাছৰ টেঙা জোলখিনি ৰেডি হৈ গৈছে। এইখিনি বৰ ধুনীয়া হয়, ধুনীয়া কালাৰ আহিছে। থেকেৰা ইমান ধুনীয়াকৈ আছে, ধুনীয়াকৈ আমাৰ টেঙা জোলখিনি ৰেডি হৈ গৈছে। আপোনালোকেও ঘৰতে কেতিয়াবা নিজে বনাই খাবচোন, বৰ সোৱাদযুক্ত হয়। যিহেতু